স্বাগতম জানাইছো অন্য এটা ভিডিওলৈ মই আফ্রিন আলফা জারু আপোনালোকে চাই আছে প্লে এন্ড ফুড ইউটিউব চ্যানেল আজি পুরা একদম লাল লাল একদম মানে হাড়ি সারি পিন্ডি যাব উলাইছো অসমৰ জনপ্ৰিয় ইউটিউবার বিকাশ ছেত্ৰীৰ বিয়ালৈ আৰু বিয়ালৈ কেনে কই কি কৰি হাজুন কাছুন কৰিছো সকলো বিলাক দেখাম আৰু মুখ মেকআপটো কৰিছে আজি আমাৰ ইয়া মাইনা ৰিতা শ্রী আৰু আমি মা হ দাদা গোটেই বিলাক একেলগে যাম বিয়ালৈ কাৰণ আমাৰ ঘৰটো বিয়াত মাতিছে কাৰণ বিকাশদাৰ লগত আমাৰ ঘৰুৱা এটা ভাল সম্পৰ্কও আছে ইদটো আহিছে আমাৰ ঘৰত আপোনালোকে গমে পাই বিয়াটো মাতিছিল কিন্তু বিয়াত যাব নোৱাৰিলো কাৰণ মোৰ শ্বুটিং এটা চলি আছিল আৰু বাকি আৰু আজি যাও সম্পূৰ্ণ বিকাশদাৰ বিয়াৰ ওপৰতে আজি পুৰা ব্লগটো আৰু মুখ কেনেকুৱা লাগিছে কমেন্ট কৰিব অলপ আৰু বিয়ালৈ যাবলৈ কেনেকৈ ৰেডি হৈছিলো আপোনালোকক অলপ দেখাই দিওঁ এয়া মেকআপ আৰ্টিষ্ট আহিছিল ৰিতা শ্রী আৰু তাই মোক ধুনীয়াকে মেকআপটো কৰি দিলে আৰু গাড়ী উলিয়াই ললো ইয়াতে আছে রিচ আম্মা ভাইজান রিচ রিচ ৰেডি নে ভাইজান ৰেডি আম্মা ৰেডি পাক্কা ৰেডি আৰু মেকআপটো কেনেকুৱা লাগিছে ক'ব দেই অলপমান ষ্টাইল কৰিছোঁ আৰু বিকাশদাৰ বিয়া বুলি নে কি কয় আৰু মোৰ মেকআপটো কৰিছে মাইনাই মাইনাক যদি লাগে আপোনালোকে ৰিতা শ্রী মেকআপ আৰ্টিষ্ট যদি লাগে তলত ইনষ্টাগ্ৰাম আইডিটো দিয়া আছে আপোনালোকে ফ'ল' কৰি কণ্টেক্ট কৰিব আৰু বহুত ধুনীয়া এফৰ্ডেবল প্ৰাইজত বহুত ধুনীয়া মেকআপ কৰি দিয়ে তাই মোৰ মেকআপ আৰু বহুত দিনৰ মূৰত মোৰ ব্লগত আজি নতুন বৌজনীকো দেখা পাব কাৰণ বৌজনীৰ কিবা এটা কাম আছে তো আমাৰ লগতে একেলগে সোণাপুৰলৈ যাব বহুত দিনৰ মূৰত মোৰ ব্লগত বহুতে নাযাওঁ নাযাওঁ বুলি কৈ আছে বিয়াত কিবা কৰে চাওঁ আৰু লৈ যাম জোৰ কৰি ফৰ্চফুলি আৰু আম্মাকো মেকআপ কৰি দিছোঁ আজি পুৰা ইমান দূৰত বিয়া পাতিছে বিকাশ দাই যাওঁতে যাওঁতে মেকআপ ভাঙিয়ে গ'ল আৰু এতিয়া গিফ্ট ল'বৰ কাৰণে দোকান এখনত সোমালোঁ ইয়াতে স্পেচিয়েলি গিফ্টৰে দোকান এইখন আৰু গিফ্ট সদায় ভাল গিফ্ট দিব লাগে ইউজ কৰিব পাৰা ন তো ডিমে যেতিয়া এটা ভাল চাইয়ে দিওঁ তো ইয়াতে এই চিনামাটিৰ এনেকুৱা বাতি কাপ একেলগে আছে আৰু ডিনাৰ ছেটো চাই আছোঁ আৰু লগতে আমি ইণ্ডাকশ্যন প্লেট এখনো চাইছোঁ এইখনো বহুত ইম্পৰ্টেণ্ট খানা চানা বনাবৰ কাৰণে আৰু ইয়াতে আছে মিল্টনৰ ফ্লাক্স আছে বিকাশ দাই ট্ৰেভেল চ্ৰেভেল কৰি থাকে ন তো চাই আছোঁ কামত অহা বস্তু এটা লৈ পেলাই সোনকালে গৈ থাকোঁ দিচাং ৰিজৰ্টলৈকে আৰু এতিয়া দৰা কইনা আহি পোৱা নাই অলপ অপেক্ষা কৰিব লাগিব আৰু দৰা কইনাই কৰি আছে মেকআপ তো আমি অলপ ৰখি আছোঁ তো তেতিয়ালৈকে বিয়াখন এবাৰ দেখাই দিওঁ চাওকচোন ইমান ধুনীয়াকৈ সজাইছে মানে দিচাং ৰিজৰ্টত পাতিছে বিয়াখন খানা পিনাৰ কথা কি ক'ম গাইজ ইয়াতে বিকাশদাৰ তিনিওখন বাইক এনেকৈ ৰখাই থৈ দিছে আৰু বিকাশদাই কেনেকৈ আৰম্ভ কৰিছিল সেইখিনিও লিখি দিছে হাউ আই ষ্টাৰ্টেড বাসন্তীৰ পৰা আদি কৰি লায়নলৈকে তো এইকেইখন ৰাখি থৈ দিছে এনেকৈ ফাইনেলি দৰা কইনাৰ এণ্ট্ৰি হৈ গ'ল আৰু দৰা কইনাৰ এণ্ট্ৰিটো চাওক না গাইজ কি একদম বাইকত আহিছে আৰু অহাৰ লগে লগে দৰা কইনাক দিলোঁ মই আশীৰ্বাদ আৰু গিফ্টটো দি দিলোঁ ভিন্টিহঁত আহিব নোৱাৰাৰ কাৰণে বিকাশদাৰ বহুত বেয়া লাগিছে কাৰণ ভিন্টিৰ পক্স ওলাইছে ভিন্টি যাব নোৱাৰিল ভিন্টিহঁতকো মাতিছিল আৰু এয়া চাওকচোন আম্মাক ভৰিত ধৰি চালাম লৈছে মানে এইটো বহুত বেছি ভাল লাগিছে বিকাশদাই একদম নিজৰ মাৰ নিচিনা আম্মাক চাই আমাৰ ঘৰতো আহিছে ঈদ খাবৰ কাৰণে আপোনালোকে গমে পায় আৰু ইহঁতকেইটা ডিম্পুদাৰ লগৰ মহন্ত সুমন আপোনালোকে গমে পায় তো সিহঁতে মিলি এখন ধুনীয়া পিকচাৰ দিছে বিয়াৰ দিনাখন যে শ্বুট কৰিছিল এয়া চাওক কি মজা আৰু আমাক গোটেইকেইটা কেমেৰাত ধুনীয়াকৈ ফটো উঠিবলৈ ক'লে আৰু আমি গ্ৰুপ ফটো এখন উঠিলোঁ আৰু আমাৰ গীতটো আহিবলে ধুনীয়া লাগিছে ঘূৰি দিয়া বঢ়িয়া মজা সো সুইট লুকিং লাইক এ ওয়াও ভাল লাগিছে না মুখে লাগিছে বহুত বেছি ভাল লাগিছে থ্যাংক ইউ মই বহুত বার দেখালি লাল পাড়ি হইছে একদম এ হেৰি কি আছিল লাল পাড়ি গান্তু কি আছিল লাল পাড়ি ঘৰ সে নিকলি বাকি হিনি মই না জানো
আৰু এইটো বহুত বেছি ভাল লাগিছে বিকাশ দাৰ যে নীল আকাশত গোৱা নতুন গানটো বিয়াৰ দিনাখন শ্বুট কৰিছিল সেইটো ইয়াতে ডিসপ্লে হৈ আছে তো ভাল লাগিছে এইটো কনসেপ্ট এই ফালে ডিম্পু দাও আহি পালে আৰু সোৱালি বিলাকে চাওক না গাইস আগুৰি ধৰিছে ডিম্পু দাক আপোনাৰ বিয়াখন কেতিয়া পাতিব ডিম্পু দাৰু বিয়াৰ নম্বৰ পৰিল আৰু বিয়াখন খাবয়ে পাৰা হলো আৰু ডিম্পু দাৰ বিয়া খাম ৰব কিন্তু এতিয়া আজি বিকাশ দাৰখন খাই লও বিকাশ দাৰ বিয়াত ইমান খাবৰ কাৰণে আইটেম বনাইছে গাইস গুটেইখিনি যদি কব লাগে ব্লগটো এক ঘণ্টামানৰ হ'ব গাইস হাঁহৰ মাংসৰ পৰা আদি কৰি পোলাও ডোচা পিঠা পিঠাটো এটা ইউনিক আৰু চাওমিন টাওমিন চব আছে গোটেইখিনি দেখাম কিন্তু তাৰে আগতে অলপ আৰু চাই লওকচোন কোন কোন আহিছে বিকাশ দাৰ মানে পুৰা বিয়াখনত মানে অমল ৰয় ফটোগ্ৰাফি অমল ৰয় ভিজন আৰু অমল ৰয় হেৰি গানটো গানটো ন গানটো তুমি কৰিছা বঢ়িয়া মোৰ বিয়াত কৰি দিবানে নাই কাশ্মীৰত কৰবা ঠিক আছে বঢ়িয়া আৰু এই বিহু নাচৰ কনচেপ্টটো বিৰাট ভাল লাগিছে নহয়নে বাৰু কওকচোন প্ৰথমবাৰ এনেকুৱা মানে বেলেগ কনচেপ্ট দেখিছোঁ আৰু মানে অসমীয়া কনচেপ্ট এনেকুৱা হ'ব লাগে তোমালোক ক'ৰ পৰা আহিছা গুৱাহাটীৰে কি নাম তোমালোকৰ দলটোৰ ৰূপহী অসম নাছিলা বঢ়িয়া বঢ়িয়া আৰু আমাৰ বুজাব আহি পেলাই আৰু চাওক না এতিয়া ভাত খাবৰ কাৰণে লাইন পাতিবলগীয়া অৱস্থা চাওক আৰু ফুচকা চুচকা খাই আহি এতিয়া খাম মেইন কৰ্চৰ ফালে আহিছোঁ ভাত ইয়াতেতো বহুত আইটেম আছে বাপৰে বহুত বহুত বেছিয়ে আইটেম আছে আৰু হাঁহৰ মাংসটো মেইন আৰু হাঁহৰ মাংসও আছে তো পেৰি দিওঁ আৰু আৰু এইফালে মই আৰম্ভ নকৰাওঁতে পুৰা একদম হে বা চাফা কি মানে হেপী মেৰিড লাইফ
আৰু অসমীয়াৰ পৰম্পৰাবোৰ কিন্তু বঢ়িয়া ৰাখছে দে পিঠা মেইন দৰছা নেকি এটো আৰু এতিয়া মই আইচক্রিম অভিনন্দন পত্ৰ বহুতখিনি আর্টিস্ট আহিব আছে নীলাকাশ দাহতো আহিব মন্টুমনি দা আহিব কিনা আমি অলপ ফোনকালে উলাব লাগিব কারণ আমি বহুত দূর যাব লাগিব বিজয়নগর হালুয়া অলপ খাই পেলা উলাই দিলো কারণ হালুয়াটো কথা সবে কই আছে বিরাট টেস্টি হইছে তো ময়ও অলপ ট্রাই করলো দিও আৰু ও গাইস বিয়া খালো দিও আৰু হামমারি ফালে টুপুনি কি কম গাইস আৰু বউ আসলতে বিয়া নাখাও বলে কইসিল বই কিন্তু আমি জোর করি একদম ফোর্সফুলি লই গেছো তাই কিবা বেলেগ কাবেতাত আছিল আমি হেনাকে উঠাই লই গলো বেসেরিক আর হেনাকে লই গৈছো একদম মেকআপ সেকআপ একো মেকআপ সেকআপ নাই মানে কাপড় জোর পিন্ধিছে আর একো নাই তোমাক সিম্পলতে ভাল লাগে বলো ভাইজান কেনেকুয়া লাগিল বিয়া খাই বিয়া মজা বাবু কেনেকুয়া ঠিক আছে আর এইফালে রিচ ফুলে আৰু গাইস মোৰ লুকটো কেনেকুৱা লাগিছিল কব যিমান পাৰো দেখাইছো আৰু বিয়া খাব গৈও যে ব্লগ বনাইছো আৰু আপোনালোকে এটা লাইক কৰি দিব আৰু কাৰণ ইমান মানুহৰ মাজত মানে ব্লগ বনোৱা বহুত কষ্টয়ে হয় আৰু সবতে মানে মোবাইলটো লৈ লৈ ফুৰিব কেমেৰাটো অন কৰিব ভাল নালাগে ন আনিজি লাগে তো তথাপিও মই বনাইছো আৰু যিমান পাৰো চেষ্টা কৰিছো আপোনালোকক বিকাশ দাৰ বিয়াখন দেখাবলৈ যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅৰ হৈতে লগ পাৰ প্ৰতিশ্ৰুতি আজিলৈকে সামৰিছো বাই বাই Bye bye. Bye bye. Bye bye. Bye bye.